টুৱেণ্টি ফ'ৰ সমূহ দৰ্শকলৈ স্বাগতম জনাইছোঁ আজি চাৰি জুন আজিৰ দিনটো এটা বিশেষ দিন মই এইটো কাৰণেই বিশেষ বুলি ক'ব বিচাৰিছোঁ কাৰণ আজি লোকসভা নিৰ্বাচনৰ আজি ভোটগণনা কাৰ্যসূচী আৰম্ভ হ'ব কিছু সময়ৰ পাছৰ পৰাই কিছু সময় পিছত আপোনাৰ ভোটগণনা কাৰ্যসূচী আৰম্ভ হ'ব মই বৰ্তমান উপস্থিত আছোঁ মাৰ্ঘেৰিটা মহকুমা দিৱতী কাৰ্যালয়ত আৰু মোৰ সতীৰ্থে সম সমগ্ৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছে কিদৰে আপোনাৰ পুলিচ প্ৰশাসনে কটকটীয়া নিৰাপত্তা ইয়াত ব্যৱস্থা কৰিছে এটা কাৰণেই নিৰাপত্তাৰ ব্যৱস্থা কৰিছে কাৰণ ইয়াত কোনো ধৰণৰ যাতে অপৰিস্থিতি সৃষ্টি নহয় পৰিৱেশ সৃষ্টি নহয় আৰু ইয়াত সুকলমে যাতে সকলোখিনি ইয়াত হৈ যায় ভোটগণনা কেন্দ্ৰ আপোনাৰ ইয়াত বৰ্তমান আপোনাৰ আঠ বজাৰ পৰা ইয়াত বৰ্তমান আৰম্ভ হ'ব আৰু যিহেতু আপোনাৰ আজি পাঁচ বছৰৰ অন্তৰত আপোনাৰ এইবাৰ দুহেজাৰ চৌব্বিছ চনত এইবাৰ লোকসভা নিৰ্বাচন হৈছিলে আৰু ডিব্ৰুগড় লোকসভা নিৰ্বাচন ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা তিনিজন প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব আগবঢ়াইছিলে ভাৰতীয় জনতা পাৰ্টী হয় সৰ্বানন্দ সোণোৱালে অসম জাতীয় পৰিষদৰ হৈ লুইনজ্যোতি গগৈ আৰু আম আদমী পাৰ্টী হৈ মনোজ ধানোৱাৰ আৰু ঊনৈছ এপ্ৰিল তাৰিখে ভোটগ্ৰহণ কাৰ্যসূচী আৰম্ভ হৈছিলে আৰু আজিৰ তাৰিখত আপোনাৰ আজি চাৰি জুন আজিৰ তাৰিখত আপোনাৰ আজি আজি আপোনাৰ ফলাফল ঘোষণা কৰিব কিছু সময় পাছতে আপোনাৰ প্ৰায় আঠ বজাৰ পৰা আপোনাৰ কাৰ্যসূচী আৰম্ভ হ'ব ভোটগণনা কাৰ্যসূচী আৰম্ভ হ'ব আৰু মোৰ সতীতে সমগ্ৰ পৰিৱেশ দেখাবলৈ ইয়াত চেষ্টা কৰিছে আৰু যিহেতু আমাৰ ইয়াত কেইবাগৰাক কেইবাগৰাকী ইয়াত ৰাইজ বৰ্তমান উপস্থিত আছে আহকচোন তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰোঁ তেওঁলোকৰ প্ৰতিক্ৰিয়া আমি জানিবলৈ চেষ্টা কৰোঁ হয় যিহেতু আপোনাৰ তিনিজন প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব আগবঢ়াইছিলে বিজেপি হয় সৰ্বানন্দ সোণোৱাল আম আদমী পাৰ্টী হয় মনোজ ধানোৱাৰ আৰু অসম জাতীয় পৰিষদৰ হয় লুইন জ্যোতি গগৈ আপুনি মাৰকেইটা মাৰ্কেইটা বাসী হিচাপে আপুনি কি ভাবে আপোনাক কেনেকুৱা ধৰণৰ আপোনাৰ মনৰ অনুভৱ কেনেকুৱা হয় যিহেতুকে ক'ব লাগিব আৰু এতিয়াতো মই সমীক্ষাটো দি দিয়াটো হয়তো অসুবিধা হ'ব যিহেতু ই ভি এমত গোটেই হিচাপ নিকাচবিলাক গোটেই তাতে বন্দী হৈ আছে তথাপিও আমি আশাবাদী মাৰকেইটা অসম জাতীয় পৰিষদৰ হৈ যি ধৰণে আমি কাম কৰিব লাগিছিলে আমি নিষ্ঠাৰে যিমান আমাৰ দলীয় কৰ্মীসকল খুজিছে আৰু সেই হিচাপত আমি আশাবাদী যে মাৰ্কেইটাত আমি লিট ল'ম আৰু গোটেই ডিব্ৰুগড় আটাইকেইটা সমষ্টিতে আমি আশাবাদী আমি লিট ল'ব পাৰিম বুলি আশা কৰিছোঁ আৰু বিশেষ তেনেকৈ নকৰোঁ হয় ধন্যবাদ জনাইছোঁ আমাৰ মাজত আৰু যোন আমাৰ ইয়াত মাৰ্কেইটাবাসী মাৰকেইটাৰ আপোনাৰ ৰাইজ ইয়াত উপস্থিত আছে আহকচোন তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰোঁ তেখেতৰ মনোভাৱ জানিবলৈ চেষ্টা কৰোঁ যিহেতু আপোনাৰ আপোনাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ হৈ তিনিজন প্ৰাৰ্থীয়ে প্ৰাৰ্থিত্ব আগবঢ়াইছিলে ভাৰতীয় জনতা পাৰ্টী হয় সৰ্বানন্দ সোণোৱালে অসম জাতীয় পৰিষদৰ হৈ লুইনজ্যোতি গগৈ আৰু আম আদমী পাৰ্টীৰ হৈ মনোজ ধানোৱাই আপুনি কি ভাবে আপোনাৰ মনৰ অনুভৱ কেনেকুৱা চাওক মই একচুৱেলি মই তৰাপাছত দিহিঙীয়া আমাৰ এইটা ব্লক কংগ্ৰেছ কমিটীৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছোঁ আৰু লগতে আমাৰ সভাপতি দেৱেন্দ্ৰ পাণ্ডেজীও আছে আজি আমি ইয়ালৈ আজি দুহেজাৰ চৌব্বিছ লোকসভা নিৰ্বাচনৰ ভোটগণনা আৰম্ভ হ'ব আৰু কিছু সময়ৰ পিছতে আমি বিশেষতঃ আমাৰ যিসকল কাউণ্টিং এজেণ্ট আমি যিহেতু বিৰোধী ঐক্য মঞ্চৰ আমাৰ ঐক্য মঞ্চৰ প্ৰাৰ্থী সন্মানীয় লুলজ্যোতিগৈ ডাঙৰীয়া হয় আমাৰ যিসকল কাউণ্টিং এজেণ্ট তেওঁলোকে ইতিমধ্যে ভিতৰত সোমাই যায় তেওঁলোকে নিজ নিজ দায়িত্ব পালনৰ কাৰণে আমি আশাবাদী যি আমি ধৰ যিধৰণে আমি এইবাৰ নিৰ্বাচনী দলংখনত ভাগ লৈছোঁ বা আমি এই মুহূৰ্তত যি যি আমাৰ জনসাধাৰণ তেওঁলোকৰ পৰা যিটো আমি ফিডবেক পাইছোঁ তাৰ পৰা আমি এটা আমি আশাবাদী এইবাৰ লুনজ্যোতি গৈ ডাঙৰীয়া নিশ্চিতভাৱে শেষ হাঁহি মাৰিবলৈ সক্ষম হ'ব হয় ধন্যবাদ আপুনি কি ভাবে দাদা হয় দাদা আপোনাক আৰু এটা সুধিব বিচাৰিছোঁ প্ৰশ্ন আপোনাৰ আপোনাৰ মতে আপোনাৰ মাৰ্ঘেৰিটা যিহেতু মাৰ্ঘেইটা বিধানসভা সমষ্টিত আপোনাৰ মাৰ্ঘেৰিটাত কোনজন প্ৰাৰ্থীয়ে ধৰক আপোনাৰ কিমানত আপুনি লীড লোৱাটো আপুনি বিচাৰে চাওক মাৰ্ঘেৰিটা আচলতে চবেই গম পায় মাৰ্ঘেৰিটাত বিভিন্ন জাতি জনগোষ্ঠীৰে পৰিৱেষ্টিত এটা সমষ্টি মাৰ্ঘেৰিটাত গতিকে মাৰ্কেটাৰ যিহেতু এটা প্ৰায় আঠ দহ বছৰ ধৰি বিজেপিৰ দখলত আছে মাৰ্কেইটা বিধানসভা সমষ্টি কিন্তু এইবাৰ পৰিৱেশটো সম্পূৰ্ণ সলনি হৈছে ৰাইজসকলে কেন্দ্ৰীয় যিখন মোদী নৰেন্দ্ৰ মোদীৰ নেতৃতাধীন যি কেন্দ্ৰীয় চৰকাৰ তেখেতলোকৰ যি অপশাসন তেওঁলোকৰ একনায়কত্বাদ বিভিন্ন ধৰণৰ অত্যাৱশ্যকীয় বস্তু বাহানিৰ যি অত্যাধিক মূল্য বৃদ্ধি যে ৰাইজৰ ওপৰত যিটো মাধৱ মাৰ হাৰাশাস্তি এই সকলোবিলাক মেলি পিনে ৰাইজে বা বিতুষ্ট হৈছে আৰু অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু বিশেষকৈ লুণীতিকৈ ডাঙৰীয়াৰ নিচিনা এজন সৎ উঠি অহা এগৰাকী নেতাক সন্মুখত পাই তেওঁক তেওঁক যাতে তাতে সাংসদৰ মাজলৈ আমি পঠিয়াব পাৰোঁ বা ৰাইজখনে যেনেধৰণে পঠিয়াব পাৰে তাৰ কাৰণে প্ৰচেষ্টা লৈছে আৰু আমি যিটো গাঁৱৰ গ্ৰাম্যাঞ্চলত বা বিভিন্ন অঞ্চলত গৈ আমি যি খবৰ খাতি লৈছোঁ তাত কিন্তু এইবাৰ পৰিৱেশটো সলনি হোৱাৰ সম্ভাৱনা আছে হয় ধন্যবাদ জনাইছোঁ আপোনাক এয়া আছিল মাকেইটা সাধাৰণ ৰাইজৰ মতামত আৰু যিহেতু আপোনালোকক ক'ব বিচাৰিছোঁ যে এইবাৰ পৰিৱৰ্তন বিচাৰিছে আৰু এইবাৰ যিহেতু আপোনাৰ তিনিজন প্ৰাৰ্থীপিটত যথেষ্টখিনি আপোনাৰ প্ৰতিনিধিত্ব আগবঢ়াইছিলে তেওঁলোকে বিভিন্ন ধৰণৰ ৰণ কৌশল আৰম্ভ কৰিছিলে সাধাৰণ ৰাইজৰ মন জয় কৰিবলৈ আৰু আজিৰ তাৰিখত আৰু আজি যিহেতু বিশেষ দিন আজি আপোনাৰ লোকসভা নিৰ্বাচনৰ আপোনাৰ ফলাফল ঘোষণা কৰিব আৰু বিয়লিলৈকে আমি গম পাই যাম যে কোন আপোনাৰ কোনে শেষ হাঁহি মাৰিব বা ডিব্ৰুগড় সমষ্টিত কোনে ডিব্ৰুগড় সমষ্টি আসনখন কোনে দখল কৰিব মাৰকেইটাৰ পৰা মই অভিজিত কাকতি এন ই ভাৰত টুৱেণ্টি ফ'ৰ আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰোৱাকৈ সজাওক আজিয়ে আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্ণিচাৰৰ বাবে চিটি ফাৰ্ণিচাৰ ছিক্স মাইল গুৱাহাটী আমাৰ ঠিকনা ছিক্স মাইল পাঞ্জাৱাৰী ৰোড পুৰবিতাৰীৰ সন্মুখত গুৱাহাটী আমাৰ যোগাযোগ নম্বৰ নাইন ফ'ৰ থ্ৰী ফাইভ জিৰ' ওৱান থ্ৰী নাইন ছিক্স নাইন